আতিশি লৈ কেজরিওয়ালে এরিলে দিল্লির বরপিড়া। দিল্লির হাহদার গাড়ির নতুন মালিক মারলে না আতিশি। মঙ্গলবারে আপর বিধায়কর বৈঠকে ললে চূড়ান্ত সিদ্ধান্ত। দিল্লির উপরাজ্যপালক সাক্ষাৎ করে কেজরিওয়ালে পদত্যাগ দিয়ার পিছতে আতিশিয়ে লব দিল্লির গুরুদায়িত্ব। অরবিন্দ কেজরিওয়াল জি নে ভরসা করকর মুঝপে ইয়ে জিম্মেদারি দি হ্যায় অর আনে ওয়ালে কুছ মহিনে তক জব তক ইয়ে জিম্মেদারি মেরে পাস হ্যায় তব তক মেরে দো কাম রহেঙ্গে। এক ইয়ে মুহিম চলানা কে কেসে অরবিন্দ কেজরিওয়াল জি অর দিল্লি কে হাম লোগ মিলকে দিল্লি কে লোগো কে সাথ অরবিন্দ কেজরিওয়াল জি কো ফির সে দিল্লি কা মুখ্যমন্ত্রী বানায়ে অর জব তক চুনাব নাহি হোতে তব তক দিল্লি কি লোগো কি রক্ষা করনা কে ভারতীয় জনতা পার্টি ষড়যন্ত্র রচকর দিল্লি কে লোগো কি বিজলি ফ্রি বিজলি অচ্ছে স্কুল মোহল্লা ক্লিনিক মে ইলাজ বন্দ না কর দে ইয়ে মেরি জিম্মেদারি। মঙ্গলবারৰ আপৰ ঘোষণাৰ পিছতেই দেশৰ ৰাজনৈতিক মহলত নতুন আলোড়নৰ সৃষ্টি হয়। পশ্চিমবংগত মমতা বেনাৰ্জীৰ পিছতে বৰ্তমান দেশত দ্বিতীয়গৰাকী মহিলা মুখ্যমন্ত্ৰী হ'বলৈ সাজু হৈছে আপৰ সপ্ৰতিভ ৰাজনৈতিক নেত্ৰী আতিশি। ইডিৰ গোচৰত কাৰাগাৰত থাকিও মুখ্যমন্ত্ৰীৰ দায়িত্ব এৰা নাছিল কেজৰিৱালে। কেজরিওয়াল আছিল দেশৰ প্ৰথমগৰাকী নেতা যি কাৰাগাৰত থাকিও মুখ্যমন্ত্ৰী হৈ আছিল। সেই কেজরিওয়ালে জামিন লাভ কৰি মুকলি আকাশৰ তললৈ অহাৰ পাছতে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ ঘোষণা কৰিছিল। পুনৰবাৰ নিৰ্বাচনত জনসমৰ্থন লাভেৰে নিৰ্বাচিত দুপালৈকে মুখ্যমন্ত্ৰী নহ'ব বুলি স্পষ্ট কৰি দিছিল কেজরিওয়ালে। মঙ্গলবাৰে দিল্লীৰ আপৰ বিধায়ক মণ্ডলীয়ে উত্তৰাধিকাৰী নিৰ্বাচনৰ বাবে কেজৰিৱালকে দায়িত্ব দিছিল আৰু কেজৰিৱালে নিৰ্বাচন কৰিছিল আতিশিক। যি সিদ্ধান্তত তিলমুখৰ মাৰিছিল কেজৰিৱালৰ দলৰ সকলো বিধায়কে। শীলা দীক্ষিতৰ পিছত দিল্লীৰ শাসন আৰু আসন চম্ভালিবলৈ সুযোগ পোৱা দ্বিতীয়গৰাকী মহিলা আতিশিয়ে ক'লে, মোৰ বাবে কেজৰিৱালেই গুৰু, মোৰ ওপৰত ভৰসা দেখুৱাৰ বাবে তেওঁক ধন্যবাদ। কিন্তু সমস্ত দিল্লীবাসীক অনুৰোধ, কেজৰিৱালক যেন পুনৰ মুখ্যমন্ত্ৰী নিৰ্বাচিত কৰে, কাৰণ তেওঁ অত্যন্ত সৎ ব্যক্তি। আপ মে সে কোই মুঝে বধাই মত দিজিয়েগা, আপ মে সে কোই মুঝে মালা মত পহনাইয়েগা, ক্যোঁকি মেরে লিয়ে অর মুঝে লাগতা হ্যায় সবি দিল্লীওয়ালোঁ কে লিয়ে ইয়ে এক বহুত দুঃখ কি ঘড়ি হ্যায় কে দিল্লী কে চাহেতে মুখ্যমন্ত্রী কো আজ নে আজ ইস্তিফা দিয়া হ্যায়। মে এক বার ফির অরবিন্দ কেজরিওয়াল জি কা ধন্যবাদ করতি হুঁ জো উনহোনে মুঝপে ভরোসা দিলায়া, মুঝে মুঝপর ভরোসা দিখায়া হ্যায়। অর মে দিল্লী কে লোগোঁ কি তরফ সে ফির সে এক বার ইয়ে কহুঁগি কে ও জলদ হি আনে ওয়ালে চুনাব কে বাদ অরবিন্দ কেজরিওয়াল জি কো আপনা মুখ্যমন্ত্রী দেখনা চাহে। আতিশির সম্পূর্ণ নাম আতিশ মারলেনা সিং। জন্ম 1981 চনৰ 8 জুনত। 2013 চনত আম আদমি পাৰ্টীত যোগদান কৰা আতিশিক 2015 চনত অরবিন্দ কেজরিওয়াল নেতৃত্বাধীন দিল্লী চৰকাৰে উপ মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মনীষ সিসোদিয়াৰ উপদেষ্টা হিচাপে নিযুক্তি দিছিল। কিন্তু 2018 চনত তেওঁক উক্ত পদৰ পৰা অপসাৰণ কৰা হৈছিল, যাৰ বাবে তেওঁ তুমুল চৰ্চালৈ আহিছিল। ইফালে আতিশিক মুখ্যমন্ত্ৰীৰ পদত বহুৱাৰ পাছতেই কটাক্ষ বিজেপিৰ। দিল্লী বিজেপিৰ মহিলা মৰ্চাৰ অধ্যক্ষ ৰিচা পাণ্ডেয়ে টিপ্পনি এৰিলে, শাসনৰ গাদী অটুট ৰাখিব খুজিলে আতিশিয়ে কেজৰিৱালৰ কাঠ পুতলা হৈ থকাই ভাল। নিজৰ ক্ষমতা দেখুৱাবলৈ গলে স্বাতি মালিৱালৰ দহা হ'ব আতিশিৰ। আতিশি জী কো মুখ্যমন্ত্ৰী বনাই যা ৰহা দিল্লী কা, ইছকে লিয়ে উনকো বধাই হো। मैं आतिशी जी को केवल यही कहना चाहूंगी कि आतिशी जी, कठपुतली बन के रहना, अपनी आवाज को मत उठाना, क्योंकि आपको पता है कि वहां पर सीएम आवास में राज्यसभा सांसद तक को किस प्रकार चांटे चांटे बजा दिए जाते हैं। तो बस अपनी आवाज को दबा के रखना, जो कहे रबर स्टैम्प की तरह काम करती रहना, और कठपुतली हो, एक्टिविस्ट मत बनना, क्योंकि आप हो भी नहीं। तो आपको पुनः बधाई हो कठपुतली मुख्यमंत्री दिल्ली के बनने के लिए।
উল্লেখ্য যে আপৰ ৰাজ্যসভাৰ সাংসদ স্বাতি মালিৱালক কেজৰিৱালৰ ঘৰত প্ৰৱেশ কৰিব খোজোতে সুচৰাই মাৰপিট কৰা বুলি অভিযোগ উত্থাপন হৈছে। ইফালে আতিশীক মুখ্যমন্ত্ৰীৰ দায়িত্ব ঘোষণা কৰাৰ পাছতে স্বাতি মালিৱালেও প্ৰতিক্ৰিয়া ব্যক্ত কৰি কলে আতিশী কেজৰিৱালৰ বহতীয়া পুতলা মুখ্যমন্ত্ৰীৰ বাবে একো নহয়। আজ आतिशी मार्लेना जी मुख्यमंत्री बनेंगी, लेकिन हम सब जानते हैं कि वो सिर्फ और सिर्फ एक डमी सीएम, एक कठपुतली मुख्यमंत्री बनेंगी। लेकिन फिर भी ये मुद्दा बहुत बड़ा है, क्योंकि वो मुख्यमंत्री बनेंगी और ये मुद्दा सीधे सीधे दिल्ली और देश की सुरक्षा से जुड़ा हुआ है। भगवान बचाए दिल्ली वासियों को ऐसे मुख्यमंत्रियों से। ब्यूरो रिपोर्ट, न्यूज 18, अहमदाबाद।